সো আমি এতিয়া আছো গুৱাহাটী ৰেল ষ্টেচনত ৰিজাৰ্ভেশ্যন ৱেটিং ৰুমত আছো ট্ৰেইন আহিব কাৰণে ৰৈ আছো আমি যাম তেজাস নিউ ট্ৰেইনত সো ফাইনেলি আগৰতলা যাম আৰু মোৰ লাগেজ আনিমগৈ সো হোপফুলি তেজাস আহি আছে তেজাস স্পেশাল আমি এটা যাম আমি এতিয়া ট্ৰেইনত উঠিলোঁ বৰ্তমান তেজাস এতিয়া আমি ৰৈ আছোঁ এতিয়া সময় হৈছে প্ৰায় 12:42 মান হৈছে 12:55 ট্ৰেইন এৰিব আৰু এতিয়া হৈ গ'ল 5:00 আমি আজি গৈ 12:40 মানত পামগৈ দিনৰ চ' তেজাসখন বহুত সুন্দৰ হয় বহুত ক্লিন হয় চ' আপোনালোকক দেখাবলৈ চেষ্টা কৰিম এতিয়া টোপনিও আহি আছে বহুত চ' চাওঁ কিমান কি দেখাব পাৰোঁ চ' লেটছ ষ্টাৰ্ট দ্য জাৰ্ণি ট্ৰেইন এতিয়ালৈকে যোৱাই নাই প্ৰায় 34 মিনিটছ ডিলে হৈছে আৰু ৰৈ ৰৈ মানে ভাল লগা নাই মানে কমপ্লিট 1 আৱাৰ আমাৰ ট্ৰেইন লাহে লাহে যাবলৈ ধৰিছে যা সিমিৰণ যা জিলে আপুনি জিন্দগী এনেকুৱা হৈছে যা সুশান্ত যা তোৰ লাগে জানিলোঁ মোৰ এতিয়ালৈকে 4 বাৰ টিকেট কেঞ্চেল হৈছে ফ্লাইটত 2 বাৰ ট্ৰেইনত 1 বাৰ ট্ৰেইনত 2 বাৰ একচুৱেলি ৰিটাৰ্ণটো কাটিবলগীয়া আছিলে কেঞ্চেল কৰিলোঁ কি ধুনীয়া নেচাৰ
finally got a palohi ami so ite namim tar bisot jam room logor address junior era room jam amu ko asle so finally agotola wow কেন রইছে খুবই ভালো লাগিছে ইমান হেক্টিক জার্নি সঞ্জে পালি ভালো লাগিছে রয় গো আগরতলা ফাইনালি আগরতলা আগরতলা তেজাসত আহি গলো আগরতলা এখন হয় বটানিক্যাল গার্ডেন অফ টিউ সার্টিফিকেট রিসিভ করলো মলিন মনলাক লগ পালো ভাল লাগিল বহুত ভাল লাগিছে ইউনিভার্সিটির বস্তুবোৰ পাইছো রিসিভ করলো ইয়ারপা আর গে কেদিন থাকি ইয়াত ভালকে কামবোৰ সিজিল লাগাই বাই বাই হম এই চকীখনতে দুবছৰ কটালোঁ আজৰি সময় আহি সেইটো আমাৰ বয়েজ হোষ্টেল হয় তাতে থাকিলোঁ প্ৰায় এবছৰ আৰু আমাৰ ডিপাৰ্টমেণ্ট সেই তাত আছে জুম কৰিছে সেই তাত আছে ৱাও এইটো আমাৰ ইউনিভাৰ্চিটি লেক ইয়াতে বহুত মাইগ্ৰেটেড বাৰ্ডছ আহে ছিজনত এতিয়াও আছে যথেষ্টখিনি ইংলিছ ডিপাৰ্টমেণ্ট ৱাও দেটছ মাই ডিপাৰ্টমেণ্ট নিচে বনস্পতি ডিপাৰ্টমেণ্ট ইমান ধুনীয়া ফুল আছিলে এই ডিপাৰ্টমেণ্ট কেণ্টিনত আমি মাউণ্টেইন ডিউ খালোঁ তাৰপিছত আহি আছোঁ আমাৰ ইউনিভাৰ্চিটি লণ্ডন ব্ৰিজ আফটাৰ কমপ্লিটলি ওৱান ইয়েৰ লণ্ডন ব্ৰিজত প্ৰৱেশ কৰিম